মন্ত্রী সভার সম্প্রসারণ কেতিয়া? সভাপতি মহোদয়, আপুনিয়ে কওকচোন মন্ত্রী সভার সম্প্রসারণ কেতিয়া? শুনা গৈছে যে মন্ত্রী সভা সাৰ্বজনীনৰ কথা শুনা গৈছে, সম্প্রসারণ কথা কৈছে। বিজয়া বাইদেউ, আপুনি জনাব নেকি সম্প্রসারণ কেতিয়া? সকলো গৈছে যেতিয়া আপোনাৰ কাৰণে নিশ্চয় খবৰ আছে, হ'ব চাগে। দিশপুৰত এতিয়া কেৱল আলোচনা মন্ত্ৰী সভাৰ সম্প্ৰসাৰণ। ভোগালীয়েই হওক, দুৰ্গা পূজাই হওক, ৰঙালীয়েই হওক, যেতিয়াই কিবা এটা উৎসৱ আৰম্ভ হয়, উৎসৱৰ প্ৰাক মুহূৰ্তত দিশপুৰত চৰ্চা চলে। এইবাৰ মন্ত্ৰী সভাৰ সম্প্ৰসাৰণ হ'বই। বিহুৰ আগে আগে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নতুন দিল্লীলৈ ৰাওনা হৈছে, লগে লগে দিশপুৰত চিঞৰ বাখৰ। এইবাৰ মন্ত্ৰী সভাৰ সম্প্ৰসাৰণ হ'বই, কোনেও ইয়াক বাধা দিব নোৱাৰে। সমগ্ৰ দেশৰ বিজেপি সাংসদ তথা নেতাসকলৰ লগতে অসমৰ একাংশ বিজেপি নেতা গুৱাহাটীত বহিছিল উপবাস কাৰ্যসূচী। উপস্থিত আছিল দিশপুৰ সমষ্টিৰ বিজেপি বিধায়ক অতুল বৰা। মন্ত্ৰীসভা সংক্ৰান্তত সঘনে মাত মতা অতুল বৰাৰ হাতত কি খবৰ আছে? এইবাৰ একো নকওঁ, কাৰণ আগতে বহুতবাৰ কৈ আছোঁ, কৈ কৈ মোৰ ভাগৰ লাগিছে আৰু মই আৰু ন কি কয় সিদ্ধান্ত বাৰ্জে মই আৰু নকওঁ আৰু এইবিলাক বিষয়ে মই মাত নামাতো, যি কয় কৈ থাকক, খুচিকা বাট হাতীকা দাঁত। অতুল বৰাই পূৰ্বৰে পৰা মন্ত্ৰীসভাত স্থান পাম বুলি আশা কৰি আছিল। প্ৰথমবাৰেই মন্ত্ৰীসভাত স্থান পাব বুলি আশা কৰিছিল অতুল বৰাই। মন্ত্ৰীসভাত যদি স্থান নাপায় অতুল বৰাই কি কৰিব? অতুল বৰাই আপত্তি কৰিবনে? না, মই এইবিলাক কথা নকওঁ একো। মই মানে পাব লাগে, বেলেগে পাব নালাগে, এনেকুৱা ধৰণৰ শব্দবিলাক মই ব্যৱহাৰ নকৰোঁ। যোনে পায় পাই থাকক, মই পোৱা নোপোৱা আপুনি 19 মে'ৰ পিছতহে ক'ম পোৱা নোপোৱা কথাবিলাক, এতিয়া কিয় ক'ম? মই 19 মে'টো তাৰিখ দিছোঁ, টাৰ্গেট দিছোঁ দেখোন। পোৱা নোপোৱা নহয়, অন্য কিছুমান বিষয় ল'বলৈ মই মাত মাতিলে 19 মে'ৰ পিছত মাতিম, আগত নামাতো মই। উপবাসস্থলীত অতুল বৰাৰ সৈতে বহি থকা সিদ্ধাৰ্থ ভট্টাচাৰ্যকো অনুৰূপ প্ৰশ্ন কৰা হৈছিল। সিদ্ধাৰ্থ ভট্টাচাৰ্য, বিহুত মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'বনে? বিহু শেষ হোৱা নাই যেন লাগিছে মোৰ, আপোনাৰ কাৰণে যদি বিহু শেষ হ'ল মই নাজানো। সিদ্ধাৰ্থ ভট্টাচাৰ্য যথেষ্ট আশাবাদী, অতুল বৰাৰ দৰে তেওঁ নিৰাশ নহয়। সিদ্ধাৰ্থ ভট্টাচাৰ্যই আশা কৰিছে মন্ত্ৰীসভাত তেওঁ স্থান পাব, অৱশ্যে পোনপটীয়াভাৱে এই কথা তেওঁ কোৱা নাই। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণটো সম্পূৰ্ণ মুখ্যমন্ত্ৰীৰ এক্তিয়াৰৰ ভিতৰত পৰে আৰু সময়ত মই অনুভৱ কৰোঁ যে তেখেত এজন অভিজ্ঞ ব্যক্তি আৰু সময়ত তেখেতে সঠিক সিদ্ধান্তই ল'ব। উপবাসস্থলীত উপস্থিত থকা গুৱাহাটীৰ সাংসদ বিজয়া চক্ৰৱৰ্তীকো প্ৰশ্ন কৰা হৈছে, মন্ত্ৰীসভাত আপোনাৰ কন্যা সুমন হৰিপ্ৰিয়াই স্থান পাব নেকি? মোৰ আশা নাই, আৰু সুমন হৰিপ্ৰিয়াই নাভাবে যে তেওঁক মন্ত্ৰী দিয়ক। মানে সুমন হৰিপ্ৰিয়াৰ অভিনয়ন অপিনিয়ন হৈছে কি, মই এতিয়া ফ্ৰীলি কাম কৰিছোঁ, মন্ত্ৰী থাকিলে নিজৰ সমষ্টিত কাম কৰিব নোৱাৰি, প্ৰায় 70% বেছি ৰাস্তা কমপ্লিট কৰিছে, গতিকে মন্ত্ৰীৰ ধান্দা সুমন হৰিপ্ৰিয়া নাই। নকলেই হ'ব, মুখৰে কোনো একো কোৱা নাই, কিন্তু সকলো আশাবাদী মন্ত্ৰীসভাত যিকোনো প্ৰকাৰে স্থান লাগেই। আনহাতে বৰ্তমানে একাধিক দপ্তৰলৈ থকা মন্ত্ৰীসকলো চিন্তিত, মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'লে তেওঁলোকৰ বিভাগ কটা যাবলগীয়া। কেমেৰা পাৰ্চন তপনৰ সৈতে মৃদুস্মিতা ভূঞা, DY365।